কাইলৈ নলবাৰীলৈ আহিব অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। নলবাৰীৰ বানেগুছিৰ ফুলমাৰীত নিৰ্মাণ হ'ব লগা মাল্টিনেচনেল কোম্পানী পেপচিকোৰ ভূমিপূজন কাৰ্যসূচীত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীৰ আগমনৰ পূৰ্বে সাজু কৰি তোলা হৈছে বৃহৎ পেণ্ডেল। দিনে নিশাই মুখ্যমন্ত্ৰীক আদৰিবলৈ সাজু হৈছে দলীয় সদস্য আৰু স্থানীয় ৰাইজ। মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ পূৰ্বে মন্ত্ৰী জয়ন্তমল্ল বৰুৱা আৰু চন্দ্ৰমোহন পাটোৱাৰীয়ে পৰিদৰ্শন কৰিছে ভূমিপূজনস্থলী। ভূমিপূজন কৰাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া অহা 6 তাৰিখে আহিব। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই আগমনৰ মানে যিটো হেৰি আমাৰ প্ৰস্তুতি, এই প্ৰস্তুতিখিনি চোৱাৰ কাৰণে আমাৰ জিলা প্ৰশাসন, আমাৰ এছ পি ডাঙৰীয়া আছে, আমাৰ এ ডি চি ডাঙৰীয়া আছে, চাৰ্কুল অফিচাৰ আছে 2 জন। গতিকে আমি সকলোৱে আমাৰ এই প্ৰস্তুতিৰ এটা বুজ ল'লোঁ। এই কোম্পানীৰ দ্বাৰা লাভান্বিত হ'ব অঞ্চলটোৰ কৃষক ৰাইজ আৰু নিবনুৱা যুৱক যুৱতী। সেইদিনা ভূমিপূজন হ'ব আৰু ইয়াতে মিটিং হ'ব। সংস্থাপনৰ ক্ষেত্ৰত কি ধৰণৰ সংস্থাপনৰ ক্ষেত্ৰততো লোকেল যিখিনি স্থানীয় মানুহসকলে পাব আৰু আটাইতকৈ ডাঙৰ সংস্থাপন হ'ব খেতিয়কসকলৰ। ইয়াতে যিটো লেজ চিপ্ছ বনাব, এই চিপ্ছটোৰ আলুটো আমাৰ আলুৰে নহয়, সেইটো এটা স্পেচিয়েল আলু। গতিকে আলুৰ বীজটো পেপচিকো কোম্পানীয়ে আমাৰ খেতিয়কসকলক দিব আৰু খেতিয়কসকলে এইটো উৎপাদন কৰাৰ পিছত কোম্পানীত ডাইৰেক্ট কিনি ল'ব তেওঁলোকৰ পৰা। গতিকে সেইটো এটা ডাঙৰ এমপ্লয়মেণ্ট হ'ব, বহুত খেতিয়ক ইয়াত উপকৃত হ'ব। মানে গোটেই অঞ্চলটোৰ গোটেই মানে আচলতে অকল মানে এই আমাৰ এই গাঁওকেইখন বুলিয়েই নহয়, ধৰ্মপুৰ সমষ্টিত বেছিভাগ গাঁও বা নলবাৰী সমষ্টিৰ বা আমাৰ বৰমা সমষ্টিত এই বেছিভাগ গাঁৱে গাঁৱৰ খেতিয়কে মানে ইয়াতে মানে লাভান্বিত হ'ব। সেইটো এটা ডাঙৰ এমপ্লয়মেণ্ট খেতিয়কসকলৰ ক্ষেত্ৰত আৰু ডাইৰেক্ট এমপ্লয়মেণ্ট কিছু হ'ব সেইটোৱে কথা। নলবাৰীৰ খুখুন্দীৰ খেলপথাৰত অনুষ্ঠিত হ'ব লগা ৰাজহুৱা সভাত সহস্ৰাধিক ৰাইজক সম্বোধন কৰিব মুখ্যমন্ত্ৰীগৰাকী। এই অনুষ্ঠানৰ বাবে এতিয়া খুখুন্দীত দেখিবলৈ পোৱা গৈছে এক উৎসৱমুখৰ পৰিৱেশ। নলবাৰীৰ বানেগুছিৰ শুলমাৰীত নিৰ্মাণ হ'ব লগা পেপচিকো কোম্পানীটোৰ দ্বাৰা ইয়াৰ স্থানীয় কৃষক ৰাইজ লাভান্বিত হোৱাৰ লগতে নিবনুৱাসকলো সংস্থাপনৰ বাট মুকলি হ'ব। নলবাৰীৰ পৰা ৰাজেশ বৈশ্য, ৰিপোৰ্ট লোকেলিটি।